এখনো আসন নাহিল বিজেপিৰ হাতলৈ ছিকিমত অস্তিত্ব শূন্য বিজেপি দুহেজাৰ তেৰত স্থাপিত দলৰ ধুমুহা উটি গ'ল সৰ্বশক্তিমানৰ দম্ভ সমগ্ৰ দেশত বিজেপিয়ে বিজয় ধ্বজা উৰুৱাব বুলি যি সময়ত সকলো একজিট পলে ভৱিষ্যতবাদী কৰিছে সেই সময়ত এখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনত এখনো আসন লাভ নকৰিলে গেৰুৱা দলটোৱে ৰাজ্যখন হৈছে ছিকিম শেহতীয়া লোকসভা নিৰ্বাচনৰ সমান্তৰালভাৱে ছিকিমত অনুষ্ঠিত হৈছিল বিধানসভা নিৰ্বাচন দেওবাৰে অনুষ্ঠিত ভোটগ্ৰহণত স্পষ্ট হৈ পৰিল যে দেশৰ সীমামূৰীয়া ৰাজ্যখনত বিজেপি এক প্ৰকাৰ অস্তিত্ব শূন্য মুঠ বত্ৰিশখন বিধানসভাৰ আসন থকা ছিকিমত সৰহসংখ্যক আসনতে বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল যদিও শূন্যতে সন্তুষ্ট থাকিল বিজেপি ইয়াৰ বিপৰীতে বত্ৰিছখন আসনৰ ভিতৰত একত্ৰিছখন আসনত জয়লাভ কৰি শাসনলৈ আহিল ছিকিম ক্ৰান্তিকাৰী মৰ্চা বিগত মাৰ্চ মাহত ছিকিম ক্ৰান্তিকাৰী মৰ্চাক দুৰ্নীতিগ্ৰস্ত বুলি অভিহিত কৰি দলটোৰ সৈতে থকা মিত্ৰতা ত্যাগ কৰিছিল ভাৰতীয় জনতা পাৰ্টীয়ে সেই একেটা দলেই জুন মাহত আঠাৱন্ন শতাংশ ভোট লাভ কৰি ক্ষমতালৈ আহিল লক্ষণীয় কথাটো হ'ল চৌব্বিছ বছৰ ছিকিমৰ শাসনত থকা ছিক্কিম ডেম'ক্ৰেটিক ফ্ৰণ্টে এইবাৰৰ নিৰ্বাচনত মাত্ৰ এখন আসনতহে জয়লাভ কৰিবলৈ সক্ষম হয় দুহেজাৰ পোন্ধৰৰ নিৰ্বাচনত এছ ডি এফে লাভ কৰিছিল পোন্ধৰখন আসন উল্লেখ যে ক্ৰমাগতভাৱে দুবাৰ শাসনলৈ অহা ছিকিম ক্ৰান্তিকাৰী মৰ্চা গঠন হৈছিল মাত্ৰ দহ বছৰ আগতে দুহেজাৰ তেৰ চনত তাৰ পাছতেই ক্ৰান্তিকাৰী মৰ্চাই দুহেজাৰ ঊনৈছ চনত প্ৰথমবাৰৰ বাবে ছিকিমৰ ক্ষমতা দখল কৰিবলৈ সক্ষম হয় মৰ্চাৰ প্ৰতিষ্ঠাপক প্ৰেম সিং গোলে এইবাৰ ছিকিমৰ সৰ্বাধিক সময়ৰ মুখ্যমন্ত্ৰী পৱন সিং চামলিঙৰ বিৰুদ্ধে দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল দুয়োটা সমষ্টিতেই তেওঁ চামলিঙক পৰাভূত কৰিবলৈ সক্ষম হয় পঁচিছ বছৰ ছিকিম শাসন কৰাৰ পাছত দুহেজাৰ ঊনৈছত পৱন সিং চামলিঙে প্ৰতিটো পৰিয়ালৰ এজনক চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতিৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল কিন্তু সেইবাৰ জনতাই শাসনৰ বাঘ জুৰি তুলি দিয়ে ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ হাতত তাৰ পাছত দুহেজাৰ চৌব্বিছ চনত দহ বছৰ পুৰণি ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ ধুমুহাত ওফৰি পৰিল প্ৰতিটো বৃহৎ ৰাজনৈতিক দল নিউজ ডেস্ক ৰিপৰ্ট